কি লাগে ৰাতিপুৱা ৰাতিপুৱা আৰম্ভ হৈ গৈছে পেজ লৈ হা গুণ পানীটো খাই লোৱা মানি দিম দেই লোৱা নিজে লোৱা গুড গাৰ্ল অৰে গোটেইটো ফিনিছ কৰা ৰাতিপুৱা গুণগুণ উঠিলে ৰাতিপুৱা নহয় বাৰু বহুত গুণগুণ উঠিলে আৰু এতিয়া তাই যোৱাকালি মই দেখুৱাই আছোঁ ৰ'ব এইসোপা এনেকৈ পেইণ্ট কৰিছিলে তাৰপিছতে ইয়াতে থৈ গ'ল এতিয়া ৰাতিপুৱা উঠিয়ে দেখা পাইছে যে সেইটো কাৰণে এতিয়া তাইক গোটেইখিনি লাগে অ মানে কালাৰখিনিও লাগে এয়া গুণগুণে কৰিছিলে ন এইখিনি মই কৰিছোঁ বাৰু তাৰপিছত এইটো গুণগুণে কৰিছে আৰু মেইনলি এইটো কমপ্লিট গুণগুণে কৰিছে ন মামা এইটো কোনে আঁকিছিলে গুণগুণে বেক পেজ কেইটাক এতিয়া লিখিব লাগিব দেই এইটো এটা তো আমাৰ গুণগুণ আৰ্টিষ্ট হৈ গৈছে ন এফালে গুণগুণক দিছোঁ চকলেট ড্ৰিংক আৰু মই লৈছোঁ এটা এইটো কি ক'ম আদা আৰু মৌ মিক্স কৰি নমস্কাৰ আপোনালোক সকলোকে মই মনীষাই আমাৰ ইউটিউব চেনেল গুণগুণ এণ্ড মমৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনাৰ মনোক ইউটিউব চেনেল গুণগুণ এণ্ড মম ডৰ পৰা কুমৰকছিলোঁ ৱেলকাম আৰু ৱেলকাম বেক টু আৰ ইউটিউব চেনেল গুণগুণ এণ্ড মম কি কৈ আছিলা তুমি ইয়াও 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 গুড মৰ্ণিং আশা কৰোঁ আপোনালোক সকলোৰে ভাল কি মামা চিয়াৰ্ছ এইফালে মই লৈ লৈছোঁ এটা ড্ৰিংক মানে মৌ আৰু আদা ৰসেৰে বনাইছোঁ আৰু এইফালে গুণগুণ কি হ'ল অঁ তুমিও দেখাবা বহা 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 বহি দেখাব লাগিব আহা মই আপোনালোকক কৈ আছোঁ কাৰণে গুণগুণো উঠি আহিছে এইটো দেখাবলৈ তাই খাইছে চকলেট ড্ৰিংক হয়নে লোৱা অ' আচ্ছা এনেকৈ কৈছে এতিয়া মই খাইছোঁ কোৱা কি খাইছা কৈ দিয়া ডিংক তো ৰাতিপুৱাটো এনেকৈ আৰম্ভ হ'ল আৰু এতিয়া মই যাম ব্ৰেকফাষ্টৰ যোগাৰ কৰিবলৈ আমি দুটাই আছোঁ গতিকে ভিডিঅ' চিডিঅ' বৰকৈ দিয়া বৰকৈ মানে কি দিয়া হোৱা নাই বহুত দিনে হৈ গ'ল ভাবিছোঁ যিহেতু আজি জুনৰ 1 তাৰিখ জুন মাহটোত ডেইলি ভিডিঅ' দিবলৈ ট্ৰাই কৰিম বুলি নাজানো পাৰিম নে নোৱাৰিম ভাবিছোঁ বাকী কি অহ চিয়াৰ্ছ তো ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু বহুত পলম হ'ল ভিডিঅ' দিওঁতে তো বেয়া নাপাব আৰু লগতে চিয়াৰ্ছ ভিডিঅ'টো আজি আৰম্ভ কৰিলোঁ চাই থাকিব আজি গুণগুণক দিম পোহা তো ইয়াতে মই সৰু সৰুকৈ পিঁয়াজ কাটি লৈছোঁ অলপমান কিচমিচ নৰসিংহ আৰু বাদাম আৰু লগতে এইফালে বিলাহী চিৰাখিনি ৰাতিপুৱাই মই ধুই এনেকৈ ভিজাই থৈ দিছিলোঁ তো বনাওঁ এতিয়া ৰেচিপিটো প্ৰথমৰ পৰা দেখুওৱা নাই কিন্তু মই এইখিনি ঘিত ভাজিছোঁ পিঁয়াজ নৰসিংহ বাদাম আৰু কিচমিচখিনি আৰু এইখিনি অকণমান ভজা যোৱাৰ পিছত ইয়াতে ঢালি দিছোঁ বিলাহী গুণগুণৰ কাৰণে যেতিয়া মই খানা বনাওঁ তেতিয়া মই সাধাৰণতে এনেকৈ পিংক চল্টটো ইউজ কৰোঁ আৰু ইয়াতে এতিয়া অলপমান এনেকৈ নিমখ ছটিয়াই লৈছোঁ ইয়াৰ এইটো হৈছে হিমালয়ান পিংক চল্ট তাৰপিছত এতিয়া চিৰাখিনি ঠানি লৈছোঁ অলপ হালধি আপোনালোকে ভাজিখিনিত মানে বিলাহীৰ ভাজিখিনিটো দি দিব পাৰে কিন্তু মই এনেকৈ সানি লওঁ সেয়া মোৰ পোহা হৈ গ'ল আৰু ইয়াতে মই ওপৰত ছটিয়াই দিছোঁ কেইটামান বাদাম কাৰণ গুণগুণে খাই ভাল পায় আৰু মোৰ শেষৰ ইনগ্ৰিডিয়েণ্টটো হৈছে নেমু ইয়াত নেমু দিয়াৰ আচলতে দুটা কাৰণ হ'ল প্ৰথমটো হৈছে পোহা যিহেতু আইৰণৰ ভৰপূৰ মাত্ৰাত থাকে আৰু তাৰ লগত যেতিয়া আপুনি ভিটামিন চি মিক্স কৰি দিব তেতিয়া খুব ধুনীয়াকৈ শৰীৰত এবজৰ্ব কৰে ভিটামিন চি আৰু আইৰণ আৰু নেক্সট কথাটো হৈছে গুণগুণে টেঙা খাই খুব ভাল পায় সেইটো কাৰণে দেখিছেনে এনেকৈ সৰুকৈ এটা টুকুৰা তাইৰ কাৰণে থৈ দিছোঁ কি গুণগুণ তো এতিয়া 12 বাজি গ'ল আৰু গুণগুণ গৈছিলে আমাৰ ৰুমি বাইদেউৰ ঘৰত গৈছিলে তেওঁ আহোঁতে মানে তেওঁৰ লগতে গ'ল আৰু এতিয়া আহি পাইছে আৰু আহোঁতে ইয়াত লৈ আনিছে আম মানে বাইদেউৱে কিবাকিবি দি পঠিয়াইছে পুৰা বেগত আম তাৰপিছত চব্জিও বনাই দি পঠিয়াইছে তো গুণগুণক প্ৰথমে আম কাটিলোঁ কাৰণ তাই এতিয়া আম দেখিয়ে পুৰা খাওঁ খাওঁ লগাইছে আৰু মই
এনেকে আছে একচুয়ালি মই ভিডিও এটা বনাই আছিল ভিডিওটোত মই আনবক্সিং কৰিছিল এটা ব্যাগ তো মই এটো একচুয়ালি ইনস্টাগ্রামৰ কাৰণে বনাইছিল এটো কিন্তু মই ভাবিলো কিয়নো আপোনালোককো নে দেখাও মানে আপোনালোককো দেখাও বুলি তো এই ব্যাগটো আৰু ইয়াৰ ভিতৰত আছিল বহুত ধুনীয়া ব্যাগ কিছুমান আছে গতিকে মই আপোনালোককো দেখুৱাম কিন্তু এতিয়া মই প্ৰথমে গুণগুণক আমলক কাটি দিলোঁ চকচোন ব্যাগটো দেখিবলৈ কেনেকুৱা ধুনীয়া আৰু ইয়াৰ ভিতৰত থকাকেইটা যে দেখি আৰু বেছি ভাল পাব আপোনালোকে তো ভিডিঅ'টো চাই থাকিব কি হ'ল কি কৈছা কি আম নিদিবানে অ আম দিবানে কাটি লওঁ হ'ব নে নাকাটাকে খাবা কাটি দিম অ'কে ভাত বহাই দিছোঁ চব্জি তব্জি ৰাতিপুৱা হ'ল আৰু এতিয়া ক'লো নহয় বাইদেউ কিবা পঠিয়াই দিছে কি পঠিয়াই দিছে মই চোৱাই নাই কিন্তু এতিয়া মই বেগটো ফাৰ্ষ্টতে আনবক্সিং কৰিলোঁ আপোনালোকক দেখুৱাম ইয়াৰ ভিতৰত কি কি আছে ভিডিঅ'টো আৰম্ভ কৰিম বুলি তেতিয়াই ক'লোঁ দেখিছে নহয় ইমান বেছি উৎপাত হৈছে গুণগুণৰ ভিডিঅ'টো আৰম্ভ কৰিম বুলি ক'লোঁ কিন্তু সেয়াই তেনেকৈ তেনেকৈ থাকি গুণগুণকো খানা খোৱালোঁ তাৰপিছত তাইক খোৱাবলৈ লৈ গৈছিলোঁ মই তাইক খোৱাবলৈ গৈ মই শুই থাকিলোঁ আৰু তাই পূৰা খেলি আছে বিচনাত সেইটো কাৰণে হঠাৎ সাৰ পালোঁ হঠাৎ সাৰ পাই উঠি মই বোলো ভিডিঅ'টো কমপ্লিট কৰি লওঁ আৰু আপোনালোকক বেগকেইটা আগতে দেখুৱাই লওঁ এইটো ইয়াতে লগ'টো দিছে তেওঁলোকৰ এইটো হৈছে এম ট্ৰাইবৰ ফালৰ পৰা আহিছে আৰু আচলতে ক'ব গ'লে মোৰ পেহী এগৰাকীৰে ব্ৰেণ্ড হয় সেইটো কাৰণে মই আপোনালোকক এনেকৈ দেখুৱাব পাৰিছোঁ এইটো দেখিছেনে এম ট্ৰাইবৰ আৰু এয়া খুব ধুনীয়াকৈ মানে মডাৰ্ণ বেগত এনেকৈ ট্ৰেডিশ্যনেল টাচ দি তেওঁলোকে বনাইছে মই আপোনালোকক কেইটামান বেগ দেখুৱাই দিওঁ আপোনালোকৰ যদি ভাল লাগে আপোনালোকেও ল'ব পাৰিব ইনষ্টাগ্ৰামত গৈ মোৰ আইডিটোত এটা ৰীল বনাইছোঁ তেওঁলোকৰ লগত কলাবৰেট কৰি গতিকে তেওঁলোকৰ পেজটোত গৈ আৰু আপোনালোকে যদি কিবা বেলেগ ধৰণৰ ডিজাইন লাগে নাইবা প্ৰাইচবোৰ তেওঁলোকৰ লগত ডিছকাছ কৰি ল'ব পাৰিব তো মই বেগকেইটামান দেখুৱাই দিছোঁ এইটো চাওকচোন বহুত মৰম লগা হয় ন এইটো এইটো যে বহুত ধুনীয়া লাগিছে ডেইলি ইউজৰ কাৰণে লগতে নেক্সট আৰু মই যিহেতু বহুত ডাঙৰ বেগ ইউজ নকৰোঁ গতিকে মোৰ কাৰণে এনেকুৱা টাইপৰ বেগবিলাক বহুত বেছি মানে কি কওঁ মোৰ কাৰণে এইকেইটা বেগেই মানে খুব বেছি ভাল হয় নেক্সট হৈছে এটা বহুত ডাঙৰ বেগ এইটো চাওক এইটো এম ট্ৰাইবৰ লগতো ইয়াতে আছে আৰু এয়া চেইন বেক চাইডেও আছে আৰু এয়া দুই চাইডে পটি আছে এইটো কি কৈছিলে মেৰাকি ফাউণ্ডেশ্যনৰ মানে ফাৰ্মাৰ্চ আৰু শিপিনীসকলৰ লগত এছ'চিয়েটেড হয় এই ব্ৰেণ্ডটো এইটো আৰু ইয়াৰ দেখিছেনে ভিতৰৰ বস্তুটো খুব ধুনীয়া হয় নেক্সট বহুত ধুনীয়া ধুনীয়া হয় আচলতে এনেও ট্ৰেডিশ্যনেল টাচ এটা থাকিলে বস্তুবোৰত বস্তুবোৰত এনেও ট্ৰেডিশ্যনেল টাচ থাকিলে এনেও মোৰো ভাল লাগে আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন আৰু এয়া এইটো এটা ইয়াতে খুব ধুনীয়াকৈ সৰু পানীৰ বটল লগতে আপোনাৰ ডেইলি যিমান বস্তু আছে ইউজ কৰিবলৈ গোটেইখিনি নিব পাৰিব গতিকে বহুত বেছি স্পেচিয়াছ হয় ইয়াৰ ভিতৰত এইবোৰ আছে গতিকে মই এতিয়া নোলাওঁ আৰু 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 কি আছে এইটো এটা এইটো যে বহুত ধুনীয়া চাওকচোন ব্লেকত এইটো মোৰ বহুত পচন্দ হৈছে আৰু এইটো বহুত স্পেচিয়াছ আৰু ভাল কথাটো কি এইটো বাহিৰৰটো যিমান ধুনীয়া এই ভিতৰৰ কাপোৰবোৰ দেখিছেনে খুব প্ৰিমিয়াম কোৱালিটিৰ কাপোৰ ব্যৱহাৰ কৰিছে গতিকে বেয়া হোৱাৰ চান্সটোতো নাই এইটো আৰু ভিতৰত আৰু এক্সট্ৰা শ্লিঙো আছে যদি আপোনালোকে দীঘলকৈ ল'ব পাৰে এইটো এটা তো এইটোতো মোৰ বহুত ভাল লাগিছে নেক্সট এইটো এইটো চাওকচোন ইমান কিউট পিংক কালাৰত পিংক আৰু এইটো গ্ৰে ব্যৱহাৰ কৰিছে আৰু তাতে এনেকৈ পটি লগাই দিছে এইটো এটা আৰু এইটোতো বহুত ডাঙৰ এইটোতো আমাৰ মাকসকলে যেনেকৈ ডাইপাৰ বেগ ইউজ কৰোঁ তেনেকুৱাকৈ মানে ইয়াতে বহুত বস্তু আহি যাব মোৰ গুণগুণৰ ডাইপাৰ বেগটোৰ সমানেই হয় মানে মানে স্পেচটো ভিতৰৰ তো ইয়াৰ ভিতৰতো বহুত বস্তু আহি যাব মোৰ বেগেৰে পূৰা আগুৰি ধৰা নিচিনা লাগিছে নেকি বাৰু তো এইটো দেখিছেনে আপোনালোকে নিজৰ নিজৰ কাৰণে কিনিব পাৰে
নিজৰ মাকক মানে মাকসকলক গিফট দিব পাৰে, ৱাইফক নাইবা গাৰ্লফ্ৰেণ্ড যদিহে ল'ৰাই চাই আছে। তো আৰু এইটো চাওক, একচুৱেলি গোটেইকেইটাই ধুনীয়া হয়। আপোনালোকৰ কোনটো চবতকৈ বেছি পচন্দ হৈছে জনাবচোন দেই। এইটো চাওকচোন ইমান ধুনীয়াকৈ বনাইছে, এইটো মানে ৰেড আৰু কি কয় এইটো ব্লু হয় কিন্তু অলপ দূৰৰ পৰা পিংক টাইপৰ লাগে ন। আৰু লাষ্ট আৰু এটা আছে, এইটো এটা গোটেইকেইটাই খুব ধুনীয়া হয়। গতিকে আপোনালোকে এবাৰ গৈ পেজটো চেক কৰিবচোন কেনেকুৱা লাগে আপোনালোকৰ। তো সেয়াই বেগকেইটা মই দেখুৱাই দিলোঁ। এয়া গুণগুণে মিলাইছে আৰু কি, অঁ এইটো ৱা আজিকালি খুব সমানকৈ মিলাব জনা হ'ল দেই, নহ'লে আগতে বেকা এইটো ফাৰ্ষ্টটো বেকা বেকি হৈছিলেই ন। আৰু তাই বুজি নাপায় দেই এ বি চি ডি বুলি, কিন্তু তাই চেম চেম বুলি চাই কিনিহে মিলাইছে। আৰু ক'ত আছে, অ চাই লৈছে আৰু এবাৰ হৈছেনে নাই, অ চ' গুড। আৰু আৰু অঁ মিলাই থোৱা, তুমি মিলাই দিয়া দেই। এয়া গোটেই দিনটোত কিবা নহয় কিবা তাইক কৰোৱাই থাকিব লাগে, নহ'লে আজিকালি টিভিটোলৈ মন মেলা হৈছে তাইও, মানে অকলে থাকি কিমান তাই কি কৰোৱাম একো বুজিয়ে নাপাওঁ। তো সেয়াই দিনটো মুঠতে তাইৰ লগত ব্যস্ত থাকিব লগাৰ কাৰণে ভিডিঅ'বোৰ আচলতে বৰকৈ দিব পৰা নাই, হ'লেও মই ট্ৰাই কৰিম বুলি ৰাতিপুৱা ক'লোঁ যেনিবা, কিন্তু চাওঁ কিমান দূৰ সক্ষম হওঁ। বাকী শেষত মই ক'ব বিচাৰোঁ, আপোনালোকে মাকসকলে নিজৰ নিজৰ শিশুসকলক কেনেকৈ ব্যস্ত কৰি ৰাখে সেয়া কমেণ্টত জনাবচোন, মোৰ কাৰণে সহায় হ'ব আৰু লগতে যিসকলে আমাৰ কমেণ্ট পঢ়ে তেওঁলোকৰ কাৰণে সহায় হ'ব। বাকী আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পালে, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। আজিলৈ আহিছোঁ, লগ পাম অন্য এটি ভিডিঅ'ত, বাই।